ফাইনালি যেটো ওলাই যাব আছে লন্ডনের কারণে ইমান কি যাব মুখ্যমন্ত্রী তদারকী শাখায় বরিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মীৰ সমষ্টি উন্নয়নৰ আবণ্টিত পুঁজি কেলেংকাৰী তদন্ত কৰাৰ পিছত এতিয়া সমগ্র বিষয়টো ৰাজ্যৰ ৰাজনীতিত এক চৰ্চিত বিষয় হৈ পৰিছে ইফালে মৰিয়নী জ্যেষ্ঠ বিজেপি নেতা তথা ৰাজ্যিক চাহ মৰ্চাৰ প্ৰাক্তন সভাপতি দুলেন নায়কে বিধায়ক ৰূপজ্যোতি কৰ্মীৰ সমষ্টি উন্নয়ন পুঁজি কেলেংকাৰী সন্দৰ্ভত বহু বিস্ফোৰক মন্তব্য প্ৰকাশ কৰিছে উল্লেখ্য যে পূৰ্বৰ মুখ্যমন্ত্রী সৰ্বানন্দ সোণোৱালক মৰিয়নী সমষ্টিত বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে সমষ্টি উন্নয়নৰ নামত কৰি অহা বিত্তীয় অনিয়ম সন্দৰ্ভত তথ্য সহকাৰে অভিযোগ দাখিল কৰিছিল প্ৰাক্তন মুখ্যমন্ত্ৰীয়ে তদন্ত ঘোষণা কৰাৰ পিছত তদন্ত স্থবিৰ হৈ পৰিছিল শেহতীয়াভাৱে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত পুনৰ খোল খাইছে এতিয়া বিধায়ক ৰূপজ্যোতি কৰ্মীৰ সমষ্টি উন্নয়নৰ নামত কৰা কেলেংকাৰীৰ ফাইল মুখ্য কোৱা কৈছে যে মই সেইটো কথা তেওঁ ক'ব নোৱাৰোঁ মই তেওঁ যিখিনি ভাষা প্ৰয়োগ কৰিছে মই কৈছোঁ যে মই 2017 চনত চি এম ভিজিলেঞ্চত অসমৰ মুখ্যমন্ত্ৰী যেতিয়া আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আছিলে তেখেতক আমি তেওঁৰ মই ভিজিলেঞ্চত এখন এজাহাৰ দিছিলোঁ যে মৰিয়নী সমষ্টিত যিটো উন্নয়ন পুঁজি আছে তেওঁৰ এটা এনকোৱাৰী কৰিব লাগিব আৰু এইকাৰণে কৰিছোঁ যে মই আৰ টি আই কৰিছিলোঁ যে এই আৰ টি আই ৰিপৰ্টটো যেতিয়া মই দেখিছোঁ যে তাত যিমানখিনি অনুষ্ঠানৰ বিপৰীতে পইচা আবণ্টন কৰিছে সেইখিনি কাম কিন্তু হোৱা নাই আৰু এটা কথা তাত লিখা আছিলে যে আৰু এবাৰ নহয় এইটো এটা অনুষ্ঠানৰ বিপৰীতে দুবাৰ তিনিবাৰকৈ পইচা দিছে যে এটা অনুষ্ঠান তাত মই দেখিছোঁ যে এইটো ইমানখিনি পইচা যেতিয়া আহিছে সেই অনুষ্ঠানটো হৈ উঠা নাই কেলে ইউটিলাইজেশ্যন চাৰ্টিফিকেট দিয়াই নাই তাৰপিছতে তেখেতসকলে কৈছে নতুন বিত্তীয় বৰ্ষত আকৌ টকা দিছে তাত মৰিয়নী বাপুজী ষ্টেডিয়ামখনত আপোনাৰ থিয় হৈ পেলাই তাত প্ৰায় 30 লাখতকৈ অধিক টকা এণ্টাইট ফাণ্ডৰ টকা তেওঁলোকে চুইমিং পুল বনাইছে মোৰ 9 নম্বৰ ৱাৰ্ডত মই সদস্য আৰু তেওঁ 10 নম্বৰৰ তেওঁৰ ভোটাৰ গতিকে 10 নম্বৰ ভোটাৰত তেওঁ বিৰচা মুণ্ডাৰ নামত এটা অনুষ্ঠান পাতিছিলে সেই বিৰচা মুণ্ডাৰ ষ্টেজটো এতিয়ালৈকে হৈছেনে নাই তাত আপোনালোকে চাই আহক আপোনালোকে যাওক ইয়াৰ পিছতে তেওঁৰ নিজৰ ভোটৰ জেগাত ৰাঁচী লাইনত গুচি যাওক এটা ক্লাব বনাইছে বুলি কৈছে তেওঁ ক্লাবটো বনোৱাৰ নামত 2-3 বাৰকৈ পইচা দিছে তাতে সেই ক্লাবটো যাতে বাগানে বনাই দিছিলে বাগানৰ নামতে খালী কেৱল এটা 15 ফুটৰ এটা ৱাল দি পেলাই প্ৰায় 2 বাৰকৈ পইচা তাত আত্মসাত কৰা হৈছে মানকাছাৰ আজিও অপৰিৱৰ্তিত মান পৰিস্থিতি